진짜 럭닥더 허버 바리어 홈 구타갓 헝거제적 꼬리버 바레 두스 크리티카리에 어험 아르킬 하덧 화영걸 토이터 কিছুমান অসমৰ্থিত এনেকুৱা খবৰ আহিছে যে কোনোবাই কিবা প্ৰব্লেম কৰিব পাৰে কিন্তু সেই সম্পৰ্কে আমি গোটেই আৰক্ষী প্ৰশাসনক হস্তম কৰি দিয়া হৈছে শাৰদীয় দুৰ্গোৎসৱলৈ মাজত মাথো কেইটামান দিন বাকী থকা অৱস্থাত চোৰাংচোৱাৰ এক তথ্যই জোকাৰি তুলিছে অসম আৰক্ষীৰ শীৰ্ষ শাৰদীয় দুৰ্গোৎসৱৰ আনন্দত ব্যাঘাত জন্মাই কুটাঘাত সংঘটিত কৰাৰ বাবে অসমত প্ৰৱেশ কৰিছে দুৰ্ধৰ্ষ সন্ত্ৰাসবাদী চোৰাংচোৱাৰ এই ভয়ংকৰ তথ্য প্ৰকাশ পোৱাৰ পিছতেই সম্পূৰ্ণৰূপে সষ্টম হৈ উঠিছে অসম আৰক্ষী প্ৰতিখন জিলাৰ আৰক্ষী অধীক্ষকলৈ প্ৰেৰণ কৰিছে জৰুৰী নিৰ্দেশনা প্ৰতিখন জিলাত প্ৰেৰণ কৰা হৈছে বিশেষ প্ৰশিক্ষিত আৰক্ষী জোৱান যি জোৱানে অহৰ্নিশে নিৰীক্ষণত ৰাখিব পূজা মণ্ডপসমূহ নিৰাপত্তাৰ ক্ষেত্ৰত আমি প্ৰত্যেক ডিষ্ট্ৰিক্টতে কিছু সংখ্যক পুলিচৰ মোতায়েন কৰাৰ যিবিলাক প্ৰশিক্ষণ লৈ আছে তেওঁলোকক আনি পেলাই আমি সাধাৰণতে ইউজ কৰোঁ সেইটো এটা পদ্ধতি দুই নম্বৰ আমাৰ যিবিলাক VDP আছে VDPবিলাককো আমি প্ৰপাৰলি গাইড কৰোঁ কেনেকৈ কৰিব লাগে একেদৰে ৰাজ্যৰ প্ৰতিখন পূজা সমিতিলৈ অসম আৰক্ষীৰ আহ্বান প্ৰতিখন পূজা মণ্ডপত লগাওক CCTV আৰক্ষী আৰু গাঁওৰক্ষী বাহিনীৰ যোগাযোগত থাকক পূজা সমিতিসমূহ CCTV কেমেৰা লগোৱাৰ কথা দায়িত্ব দিছে গতিকে ৰাইজৰ সহযোগ থাকিলে এনেকুৱা ধৰণৰ ঘটনাবিলাক ৰোধ কৰাত যথেষ্ট সক্ষম হ'ব একেদৰে পূজাৰ সময়ত সৰ্বসাধাৰণ ৰাইজৰ সহযোগিতাও বিচাৰিলে অসম আৰক্ষীয়ে যিকোনো সন্দেহযুক্ত ব্যক্তিক দেখিলে আৰক্ষীৰে যোগাযোগ কৰিবলৈও আহ্বান অসম আৰক্ষীৰ কেমেৰা পাৰ্চন বিপ্লৱ পালৰ সহযোগত ভাস্কৰ জ্যোতি হাজৰিকাৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট